নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 29 মেৰ এডিটোৰিয়েল কেইটা ইয়াতে সোৰ্সেস দি আছে এডিটোৰিয়েল এনালাইসিস বোৰ আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজি আমাৰ প্ৰথম আৰ্টিকলটো হৈছে কোল গেছিফিকেশন আৰ্টিকলটোত হাইলাইট কৰিছে কোল গেছিফিকেশনক এতিয়া ভাইটেল ষ্ট্ৰেটেজি হিচাপে কিয় ইণ্ডিয়াৰ যি এনাৰ্জি সভাৰেণ্টি সেই এনাৰ্জি সভাৰেণ্টিক এচিভ কৰিব কাৰণে এতিয়া আমি সকলোৱে দেখিছো যে ওয়েস্ট এছিয়াত যি যুদ্ধ বিগ্ৰহ চলি আছে তাৰ ক্ৰাইসিস তাৰ ফলত আমাৰ এনাৰ্জি সাপ্লাইত প্ৰবলেম হৈছে যে বা এনাৰ্জিত ক্ৰাইসিস এটা ফিল সন্মুখীন হ'ব লগা হৈছে ইণ্ডিয়াই গতিকে ইয়াৰ এটা অল্টাৰনেটিভ পাথ যদি আমি চাওঁ এচিভ কৰিব কাৰণে এনাৰ্জি সভাৰেণ্টি হেতু হৈছে কোল গেছিফিকেশন এতিয়া ৰিডিউস কৰিব ইয়াৰ দ্বাৰা মেসিভ ডিপেন্ডেন্স কিহৰ ওপৰত ইম্পোৰ্ট অইল এন্ড গেছৰ ওপৰত যেহেতু আমি অইল এন্ড গেছ বহুত বেছি ইম্পোৰ্ট কৰো আৰু মিট কৰিব ৰেপিডলি যি গ্ৰোইং ইন্ডাষ্ট্ৰিয়েল ফিডষ্টক ৰিকুৱাৰমেন্টস হয় ইণ্ডিয়াৰ কাৰণে ইন্ডাষ্ট্ৰি গ্ৰোথ হ'ব কাৰণে সেই ফিডষ্টক ৰিকুৱাৰমেন্টটো কোল গেছিফিকেশনৰ দ্বাৰা মিট কৰিব পাৰিব যেতিয়া ৰিনিউৱেবল এনাৰ্জিটো আমাৰ প্ৰগ্ৰেছিভ বৰ্তমান ৰিনিউৱেবল এনাৰ্জিৰ কাম চলি আছে কিন্তু ফুললি কভাৰ কৰিব নোৱাৰে ইণ্ডিয়াছ মিডিয়াম টাৰ্ম যি ইন্ডাষ্ট্ৰিয়েল নিড সেই ইন্ডাষ্ট্ৰিয়েল নিডটো গতিকে আমাৰ কোল গেছিফিকেশনটো এইটো সময়তে এটা হাই ভ্যালু কেমিক্যাল আৰু সিনথেটিক ফুয়েল এজ নেশনেল প্ৰায়োৰিটি বুলি আমি কৰিব পাৰো প্ৰায়োৰিটি হিচাপে আমি কোল গেছিফিকেশন কৰিব পাৰো এতিয়া লিভাৰেজিং ডমেষ্টিক ৰিজাৰ্ভ যেহেতু আমাৰ আছে ইণ্ডিয়াই অলমোষ্ট এটা আৰ্টিকলটো ষ্টাৰ্ট কৰিছে যে হোল্ড কৰে কিমান 200 বিলিয়ন টনছ অফ proven coal reserve নিয়াৰলি 400 বিলিয়ন টনছ আছে ইণ্ডিয়াৰ জিঅগ্ৰাফিকেল ৰিসোৰ্সেস গতিকে কোল কাৰেন্টলি আমাৰ 70% ইণ্ডিয়াৰ ইলেক্ট্ৰিচিটি জেনাৰেশনতো আমি ব্যৱহাৰ কৰো গতিকে কোলৰ গেছিফিকেশনৰ দ্বাৰা আমি আৰু বেছি নিজৰে এনাৰ্জি সভাৰেণ্টিটো এচিভ কৰিব পাৰিম বা বিভিন্ন ধৰণৰ ফিডষ্টক হিচাপে ব্যৱহাৰ কৰিব পাৰিম ইণ্ডিয়া কাৰেন্টলি 85 to 90% ক্ৰুড অইল ৰাফলি হাফ অফ নেচুৰেল গেছ আমি কি কৰো ইম্পোৰ্ট কৰো গতিকে জিঅপলিটিকেল ইনষ্টেবিলিটিয়ে এতিয়া লোকেল অল্টাৰনেটিভটোক এপ্লাই কৰিব এডপ্ট কৰিব বা বিচাৰিবৰ কাৰণে আমাক কি কৰিব লাগে মজবুৰ কৰিছে বা আমি হেতুৰ ওপৰত কাম কৰিব লাগে Beyond power generation এতিয়া কি আছে গেছিফিকেশন এলাউ কৰিব কোলক ট্ৰানজিশন কৰিব কাৰণে সিম্পল কম্বাস্টন টু প্ৰডিউস সিনথেটিক গেছ সিনগেছ মিক্সচাৰ অফ কাৰ্বন মনোক্সাইড এন্ড হাইড্ৰোজেন এটা কোল গেছিফিকেশনৰ দ্বাৰা কি কৰা হয় কনভাৰ্ট কৰা হয় সলিড কোল টু হাৰ্ড টু হ্যান্ডেল এন্ড পলিউটিং when burned directly into clean gaseous fuel এই প্ৰসেসটোত ইউজ কৰা হয় হাই টেম্পাৰেচাৰ আৰু প্ৰেসাৰ কন্ট্ৰোল কৰা হয় এমাউন্ট অফ steam and oxygen to break down coal into mixture of coal syngas এটা সিনগেছত কি থাকে সিনথেসিস গেছত ম্যাজিক্যাল ইন্টারমিডিয়েট প্রোডাক্ট হয় কম্বিনেশন হয় কার্বন মনোক্সাইড আৰু হাইড্ৰোজেনৰ কেমিক্যাল লেগোসেট হিচাপে আমি ভাবিব পাৰো এডজাস্ট যদি কৰা হয় ৰেশিওটো কাৰ্বন মনোক্সাইড আৰু হাইড্ৰোজেনৰ আমি তেতিয়া ভাষ্ট ৰেঞ্জ অফ প্ৰডাক্টস ইয়াৰ পৰা বনাব পাৰো এমোনিয়া ফাৰ্টিলাইজাৰৰ কাৰণে মিথেনল প্লাষ্টিকৰ কাৰণে ফুয়েল ব্লেন্ডিংৰ কাৰণে সিনথেটিক ডিজেলৰ কাৰণে ইভেন পিওর হাইড্ৰোজেন ফৰ গ্ৰীন এনাৰ্জি কাৰণে গতিকে এটা কৈছে যে মিক্সচাৰ অফ কাৰ্বন মনোক্সাইড আৰু হাইড্ৰোজেনে সাৰ্ভ কৰিব এজ এ ফিডষ্টক এমোনিয়া ফাৰ্টিলাইজাৰ মিথেনল গতিকে নেশনেল টাৰ্গেট এতিয়া গভৰ্নমেন্টে কি লৈছে ইণ্ডিয়ান গভৰ্নমেন্টে এম্বিচিয়াস টাৰ্গেট এটা লৈছে গেছিফাই কৰিবৰ কাৰণে 100 মিলিয়ন টন কোল বাই 2030 আৰু এপ্ৰুভ কৰিছে ইনসেন্টিভ সাপোৰ্ট পেকেজ এপ্ৰক্সিমেটলি 8500 crore কিন্তু এই আৰ্টিকলটোত 18 গৰাকী আৰু এটা কথা হাইলাইট কৰিছে যে টেকনিক্যাল চ্যালেঞ্জ আছে যেহেতু হাই এশ কন্টেন্ট হয় আমাৰ প্ৰাইমাৰী টেকনিক্যাল হাৰ্ডলছটো হৈছে ইণ্ডিয়াৰ কোলত বহুত বেছি এশ কন্টেন্ট থাকে 30 to 40% কিন্তু যি ইন্টাৰনেশনালি কোল ইউজ কৰা হয় হেতুৰ সিগনিফিকেন্টলি তিহতৰ ভাল হয় আমাৰ ইণ্ডিয়াতকৈ গেছিফায়াৰ সিলেকশনত প্ৰবলেম আছে
highest container karne fluidized bed gasifier currently deemed relatively suitable for India karne due to their feedstock flexibility, lower operating temperature aru tolerant to cool variability. এতিয়া কমাৰ্চিয়েল মেচিউৰিটিত ইণ্ডিয়াৰ ইক'চিষ্টেমটো ষ্টিল কি হৈ আছে ইনফেণ্ট হৈ আছে যেতিয়া পাইলট প্ৰজেক্ট যেনেকৈ টেলচাৰ ফাৰ্টিলাইজাৰ কোল ইণ্ডিয়া ফেল আণ্ডাৰৱে হৈ আছে ইণ্ডিয়া ষ্টিল লেক্স এক্সটেন্সিভ লাৰ্জ স্কেল কমাৰ্চিয়েল অপাৰেশ্যনেল এক্সপ'জ এতিয়া গ্লোবেল কনটেক্সত যদি আমি এই আৰ্টিকলটোত উল্লেখ কৰিছে সেইটো হৈছে যে চাইনা এতিয়া ক্লিয়াৰ গ্লোবেল লিডাৰ হয় কোল গেছিফিকেশ্যনত ৰাফলি 20 মিলিয়ন টনছ প্ৰডিউচ কৰে হাইড্ৰজেন এনুৱেলি ফ্ৰম কোল নিয়াৰলি 60% অফ গ্লোবেল গেছিফায়াৰ এতিয়া মেইন আৰ্গুমেণ্ট কেইটা মই যিহেতু কৈছোৱে ইয়াতে গতিকে কি বুলি কৈছে ৰেচনেলটো হৈছে ৰিচৰ্চ বহুত আছে ইণ্ডাষ্ট্ৰিয়েল ডিমাণ্ডো ইয়াৰ পৰা আমি মিট কৰিব পাৰো গভৰ্ণমেণ্টৰ ইনিচিয়েটিভ আছে 100 মেট্ৰিক টন মিলিয়ন টন গেছিফিকেশ্যন টাৰ্গেট আছে গতিকে টেকনলজি আৰু ইকনমিক কেপচাৰ্ড ফিচাৰ্স ডিফাৰেণ্ট গেছিফায়াৰ টাইপ আছে ইণ্টিগ্ৰেশ্যন উইথ IGCC cluster based coal to chemical complex discussed as way to improve efficiency or flexibility advantages projects enhance energy security via reduce imports of LNG methanol ammonia fertilizer cooking oil diversification of industrial feedstock hobo yar pholot environmental gain hobo better control jihetu kora jabo local pollutants potential integration of CCUS এতিয়া ইয়াতে আৰু কি চ্যালেঞ্জটো একনলেজ কৰিছে হাই কেপিটেল কষ্ট আছে টেকনলজি কমপ্লেক্সিটি আছে হাইয়েষ্ট কন্ট্ৰোল কোল কনষ্ট্ৰেইন আছে এইবিলাক কি হয় চ্যালেঞ্জেস হয় গতিকে ৰিকগনিশ্যন ডেট উইদাউট ৰবাস ৰেগুলেটৰী ফ্ৰেমৱৰ্ক কাৰ্বন প্ৰাইচিং সিগনেল ইনষ্টিটিউচনেল কেপাচিটি প্ৰজেক্ট মে ফেচ ডিলে কষ্ট ওভাৰৰান হ'ব পাৰে আৰু বিকাম ষ্টেণ্ডাৰ্ড এছেটছো হ'ব পাৰে এইকেইটা চ্যালেঞ্জ হয় এটা হিষ্টৰিকেল ইভলিউশ্যন যদি ইছ্যুটো চাওঁ কলনিয়েল আৰু আৰ্লি পোষ্ট ইণ্ডিপেণ্ডেন্স ফেজত ডিউৰিং ব্ৰিটিছ ৰুল কোল প্ৰাইমাৰীলি ইউজ কৰা হৈছিল ৰেলৱে কাৰণে শ্বিপিং এণ্ড বেচিক ইণ্ডাষ্ট্ৰীৰ কাৰণে ফ'কাছ আছিল এক্সট্ৰেকশ্যন আৰু ডাইৰেক্ট কম্বাষ্টনত আৰ্লি গেছিফিকেশ্যন টেকনলজি ক'ত আছিল ইউৰোপত আছিল প্লান ইকনমি এৰা 50 পৰা 80 লৈ কোল বিকেম বেকবন অফ ইণ্ডিয়াছ পাৱাৰ ছেক্টৰটো হৈছে হ'ল গেছিফিকেশ্যন কনচেপ্ট কিহত এপিয়াৰ্ড হ'ল ৰিচাৰ্চ ইনষ্টিটিউচনত পাইলট ষ্টাডিজ হ'ল লিবাৰেলাইজেশ্যন আৰু এনাৰ্জি ডাইভাৰ্চিফিকেশ্যনত ইকনমিক ৰিফৰ্মে ইনক্ৰিজ কৰিলে এনাৰ্জি ডিমাণ্ডটো এনকাৰেজ কৰিছিলে এক্সপ্ল'ৰ কৰিবৰ কাৰণে অল্টাৰনেটিভ কি ফিউৱেলৰ আমাৰ অপশ্যনছ আছে সেইটো লৈ নেচাৰেল গেছ বিগান টু গেইন ৰোল ইন পাৱাৰ এণ্ড ফাৰ্টিলাইজাৰ ছেক্টৰ ক্লাইমেট ডিবেট আৰু ক্লিন কোল নেৰেটিভ এটা আহিলে ক্লাইমেট নেগোচিয়েশ্যন ইণ্টেনচিফাই কৰিলে ক্লিন কোল টেকনলজিৰ কাৰণে সাম ডেমনষ্ট্ৰেট গেছিফিকেশ্যন ইউনিটছ ফৰ কেমিকেল আৰু ফাৰ্টিলাইজাৰ্ছ ৱেৰ এটেম্পটেড মিছন মোড এৰা লঞ্চ কৰা হ'ল নেশ্যনেল কোল গেছিফিকেশ্যন মিছন কোৱান্টিটেটিভ টাৰ্গেট গেছিফাইং 100 মিলিয়ন টন অফ কোল by 2030 কন্টেম্পৰৰী কনটেক্সটত আমি কি হল গ্লোবেল এনাৰ্জি ট্ৰানজিশন দেখিছো ভলেটাইল অইল আৰু গ্ৰেছ প্ৰাইচেছ দেখিছো ৱেষ্ট এছিয়া ক্ৰাইচিছৰ ফলত জিঅ'পলিটিকেল আনচাৰ্টেনিটি আছে গতিকে ডমেষ্টিক ৰিচোৰ্চ বেছ অপশ্যন এতিয়া কি হৈছে মোৰ এট্ৰেক্টিভ হ'ব ধৰিছে আমি নিজৰ দেশতে কেনেকুৱা ধৰণে ডিফাৰেণ্ট কাইণ্ড অফ মেথড ইউজ কৰি এনাৰ্জি চিকিউৰিটিটো আনিব পাৰো তাৰ ওপৰত এতিয়া গুৰুত্ব দিয়া হৈছে লজিকেল আৰু ফিলচফিকেল বেছটো যদি আমি এই টপিকটোৰ চাওঁ তেন্তে ৰিচোৰ্চ ইউটিলাইজেশ্যন লজিক এটা আছে চেন্ট্ৰেল এজাম্পচনটো ইয়াত হৈছে যে ৰেচনেল কেতিয়া হ'ব ইণ্ডিয়াৰ কাৰণে নিজৰ যি এবান্ডেন্ট কোল আছে তাক যদি আমি এডভান্টেজ হিচাপে ইউজ কৰো ব্যৱহাৰ কৰো ৰেডাৰ দেন আমি ভালনাৰেবল বা ভলেটাইল গ্লোবেল অইল এণ্ড গেছ মাৰ্কেটৰ ওপৰত ডিপেণ্ড কৰাতকৈ গতিকে গেছিফিকেশ্যনক ফ্ৰেম কৰা হৈছে টেকনলজি অফ আপগ্ৰেডেশ্যন কোল ইউজৰ মুভ কৰা হৈছে ল' এফিচিয়েঞ্চিৰ পৰা হাই পলিউশ্যন কম্বাষ্টনটো হায়াৰ ভেলিউ ৰিলেটিভলি ক্লিনাৰ কনভাৰ্চনলৈ লাহে লাহে আমাৰ আপগ্ৰেড কৰা দেখা গৈছে ইয়াৰ ফলত ইনক্ৰিমেণ্টেলিজম ৰেডাৰ দেন ডিছকণ্টিনিউটি ফিলচফিকেলি এপ্ৰ'চটো হৈছে ইনক্ৰিমেণ্টেল এনাৰ্জি ট্ৰানজিশ্যনক আমি গ্ৰেজুৱেল শ্বিফ্ট হিচাপে চাইছো য'ত কোল কণ্টিনিউ কৰিছে কিন্তু সফিষ্টিকেটেড ৱে আনটিল ৰিনিউৱেবলছ এনাৰ্জিটো আমাৰ এবান্ডেণ্ট বা এডিকুৱেট যেতিয়ালৈকে নহয় তেতিয়ালৈকে গতিকে এইটোৱে কণ্ট্ৰাষ্ট কৰে ৰেডিকেল লিভ কোল অন দ্য গ্ৰাউণ্ড পজিশ্যন এণ্ড ইনষ্টিড অফাৰ কৰে প্ৰেগমেটিক ক্লিনাৰ ইউজ অফ কোল ব্ৰিজটো টেকনলজিকেল অপ্টিমিজম এণ্ড ষ্টেট লেড ডেভেলপমেণ্ট আৰ্গুমেণ্টটো ৰিলাই হেভিলি হৈ আছে টেকনলজিকেল অপ্টিমিজমৰ ওপৰত ইঞ্জিনিয়াৰিং চলিউশ্যন যেনেকৈ এডভান্স গেছিফায়াৰ CCUS ডিজিটেল টুইন্স মিটিগেট কৰিব পাৰে এনভাইৰমেণ্টেল আৰু অপাৰেশ্যনেল ৰিস্কটো গতিকে ষ্টেট ফৰগ্ৰাউণ্ড এজ দ্য কি ড্ৰাইভাৰ থ্ৰু মিছন এতিয়া
Multidimensional analysis of social dimension of potential হয় employment generation কাৰণে যেনেকৈ mining region য'ত হ'ব skill engineering job ওলাব কিন্তু ইয়াৰ opposite side আমি displacement দেখিব পাৰো ইয়াৰো risk আছে health impact দেখিব পাৰো social conflict হ'ব পাৰে rehabilitation যেহেতু problem হ'ব পাৰে political dimension align কৰে আমাৰ যেটো energy independent narrative হয় হেতুৰ লগত আত্মনিৰ্ভৰ ভাৰতৰ লগত regional development লগত আৰু লগতে politically গটিকে attractive হৈ পৰে legal dimension project to must navigate হ'ব লাগে কিহৰ লগত environmental protection act লগত forest conservation act লগত ethical dimension ethical question to হৈছে revolve around intergenerational equity distributive justice কোনে আটাইতকৈ বেছি cost to পাব benefits পাব বা cost কোনে bear কৰিব হেবোৰৰ ওপৰত আহে international dimension ইন্ডিয়া draw কৰিব পাৰে collaboration কাৰ লগত চাইনাৰ নিচিনা কান্ট্ৰি লগত US ৰ লগত সাউথ আফ্ৰিকাৰ লগত Economic dimension potential saving in foreign exchange আমাৰ হ'ব পাৰে কিয়নো ইয়াৰ ফলত আমাৰ imports কমিব LNG methanol ammonia হৈ গল বা crude oil ওপৰত গতিকে if global low carbon technology becomes faster than anticipated heavy sunk investment in gasification could become stranded imposing opportunity cost of the economy NCERT linkages ইয়াতে দিয়া আছে UPSC syllabus way forward adopt কৰিব লাগিব আমি phase manner location sensitive approach এটা লৈ prioritize কৰিব লাগিব coal gasification region wise adequate water existing industrial base য'ত already আছে strengthen কৰিব লাগিব indigenous research and development আৰু technology ecosystem এটা invest কৰিব লাগিব public private research consortia involving public sector undertaking IIT এইবিলাকক একলগ কৰি আমি ৰিসাৰ্চ কৰিব লাগিব এমবেড কৰিব লাগিব strong environmental আৰু social safeguard mandate কৰিব লাগিব stringent cumulative impact assessment water budgeting কৰিব লাগিব ensure কৰিব লাগিব transparent process land acquisition কাৰণে fair compensation দিব লাগিব যাতে justice হয় align কৰিব লাগিব climate commitments লগত আমাৰ যি nationally determined contribution আছে তাৰ লগত energy transition কৰিব লাগিব যাতে 2017 by 2070 আমি কি কৰিব পাৰো zero carbon emission achieve কৰিব পাৰো innovative financing আৰু risk sharing mechanism ইয়াতে PYQ দিয়া আছে এবাৰ হিসো আমাৰ next article টো লৈ next article টো হৈছে আমাৰ poverty a persistent concern এতিয়া ইয়াতে poverty বিষয় উল্লেখ আছে আৰ্টিকেলটোত বিশেষকৈ হাইলাইট কৰিছে যে যি কারেন্ট স্টেট অফ poverty আছে ইন্ডিয়াত যি দৰিদ্ৰতা আছে ইয়াৰ ইউজ কৰা দেখা গৈছে কনজিউমাৰ এক্সপেন্ডিচাৰ সাৰ্ভে 2022-2023 হাইলাইট কৰিছে যে ওভাৰঅল যেটো পভাৰ্টি ডিক্লাইন হৈছে পভাৰ্টি ৰিমেইন হাইলি কিন্তু কেনেকুৱা হৈছে কনসেন্ট্ৰেটেড কেখনমান পাৰ্টিকুলাৰ ষ্টেটত বিশেষকৈ আমি পভাৰ্টি বেছিকৈ দেখো ষ্ট্ৰাকচাৰেল আৰু ডিপলি এন্ট্ৰেন্স ইন ৰিজনস ৰেলিয়েন্ট য'ত নেকি অলপকে খেতিবাতি কৰা হয় মিনাৰেল ৱেলথ য'ত আছে এনেকুৱা ষ্টেটত আমি এতিয়াও পভাৰ্টি দেখিব পাইছো কারেন্ট ফেজ যদি আমি কারেন্ট পভার্টি এস্টিমেট যদি এটা এস্টিমেটছত কৈছে যে আপডেটেড কনজাম্পশন ডেটাৰ ওপৰত যদি আমি চাও 26.8% অফ ইন্ডিয়াস টোটাল পপুলেশন স্টিল বিলো পভাৰ্টি লাইনত আছে ইয়াক যদি আমি নাম্বাৰস হিচাপত চাও তেন্তে 374 মিলিয়ন পিপল এতিয়া কিহত আছে পভাৰ্টি লাইনৰ আন্ডাৰত আছে বিলো BPL rural versus urban divide আছে rural area আমি বেছিকৈ poverty টো দেখিছো 29% of rural population is still BPL out আছে urban only 22% global benchmark যদি আমি world bank or international poverty line use কৰো তাত কৈছে যে purchasing power parity কিমান হ'ব লাগে per day $3 হ'ব লাগে estimated ইয়াৰ পৰা আমি পাওঁ যে 5.3% of the Indian population still কিহত আছে এই thresholdৰ তলত আছে মানে per day $3 খৰচ কৰিব নোৱাৰে এতিয়া ডিবেট অফ দা ডিক্লাইন ইয়াতে কি হৈছে যে অফিচিয়েল মেথডোলজি য'ত নেকি টেন্ডুলকাৰ কমিটি ফ্ৰেমৱৰ্ক ইউজড ইন ইকনমিক সাৰ্ভে শো কৰে ড্ৰাস্টিক ড্ৰপ হৈছে পভাৰ্টিটো 21% 2011-12 চনৰ পৰা 4.7% 22-23 লৈ আৰু 2023-24 লৈ 2.3% 18 গৰাকী আৰ্গু কৰিছে যে ৰিয়েল ৱৰ্ল্ডৰ পিকচাৰটো ইয়াতকৈ কমপ্লেক্স হয় ষ্টিকি হয় গতিকে ষ্ট্ৰাকচাৰেল আৰু ৰিজনাল কনসেন্ট্ৰেশনৰ কথা ইয়াতে কৈছে কোৰ পভাৰ্টি বেল্ট আছে বিশেষকৈ
80%, 80% ইণ্ডিয়াৰ দুখীয়া মানুহবিলাক ক'ত 10খন ষ্টেটত আছে, যেনেকৈ ইউপি, বিহাৰ, মধ্যপ্ৰদেশ, ৱেষ্ট বেংগল, আছাম, ঝাৰখণ্ড, ছত্তীশগড়, মহাৰাষ্ট্ৰ, ৰাজস্থান আৰু উৰিষ্যাত। আৰু ইয়াৰে 48% অলমষ্ট ক'ত আছে, উত্তৰ প্ৰদেশ, বিহাৰ, মধ্যপ্ৰদেশ আৰু ৱেষ্ট বেংগলত। গতিকে কনচেন্ট্ৰেট হৈ আছে। এতিয়া জিঅ'গ্ৰাফিকেল ড্ৰাইভাৰ্ছত ইয়াতে কি বুলি কোৱা কৈছে যে পভাৰ্টি হেভিলি কনচেন্ট্ৰেট হৈ আছে, য'ত নেকি এগ্ৰিকালচাৰ কমকে কৰা হয়, মিনাৰেল য'ত মিনাৰেলি যি নেকি ৰিচ ৰিজন হয় তাত পভাৰ্টি আছে। এতিয়া ইয়াৰ ৰিজন কেইটা কি হয়, ইয়াৰ পভাৰ্টি যে পাৰচিষ্ট হৈ আছে, ৰিজন হৈছে হাই ডিপেন্ডেঞ্চি ৰেচিঅ'। এতিয়া পিৰিয়ডিক লেবাৰ ফ'ৰ্চ চাৰ্ভে 2023-2024 কৈছে যে হাই পভাৰ্টি ষ্টিকেন ৰেটছ, হায়াৰ ডিপেন্ডেঞ্চি ৰেচিঅ', এনেকুৱাবোৰত 47% ডিপেণ্ডেণ্ট হয়। যেনেকৈ চাউথৰ ষ্টেটবিলাক ইমান বেছি পভাৰ্টি নাই, তেওঁলোকৰ অকল ডিপেন্ডেঞ্চি ৰেচিঅ' 42%। লেক অফ হাই ভেলিউ এমপ্লয়মেণ্ট কম, ইণ্ডাষ্ট্ৰি কম, টেক কম, প্ৰফেচনেল চাৰ্ভিচ, এনেকুৱা ধৰণৰ যি অকণমান এডভান্স মানে ইণ্ডাষ্ট্ৰি আছে, ছেক্টৰছ আছে, সেইবিলাক কম আছে এনেকুৱা ষ্টেটবিলাকত। গতিকে পলিচি ৰেকমেণ্ড কৰিছে, তেওঁ এগ্ৰিকালচাৰ ৰিফৰ্ম কৰিব কৈছে, লোকেল জব ক্ৰিয়েশ্যন কৰিবৰ কাৰণে কৈছে, ইউটিলাইজ কৰিব কৈছে মিনাৰেল ৱেল্থ, আৰু লগতে টাৰ্গেটেড ৱেলফেয়াৰৰ কাৰণে কৈছে। ইয়াতে আমি কি টাৰ্মছত যদি চাওঁ, মান্থলি পাৰ কেপিটা কনজিউমাৰ এক্সপেণ্ডিচাৰটো এনেকুৱা এটা মেট্ৰিক হয় য'ত নেকি এভাৰেজ এমাউণ্ট অফ মানি বা এজন ইণ্ডিভিজুৱেলে ফুড আৰু নন ফুড আইটেমৰ ওপৰত 30 দিনত কিমান টকা খৰচ কৰে তাৰ ওপৰত মান্থলি পাৰ কেপিটা কনজিউমাৰ এক্সপেণ্ডিচাৰ ওলোৱা হয়। ৰংগৰাজন ভাৰ্চেছ তেণ্ডুলকাৰ পভাৰ্টি বেছ লাইন, এইটো ৰিপ্ৰেজেণ্ট কৰিছে দুটা ডিষ্টিংক্ট মেথডলজি, ড্ৰ কৰিছে ইণ্ডিয়াৰ পভাৰ্টি লাইন। তেণ্ডুলকাৰ কমিটি 2009 চনত গঠন কৰা হৈছিল। তেওঁ কৈছে যে নিউট্ৰিচনেল এডুকেশ্যন আৰু হেল্থ স্পেণ্ডিঙৰ কথা, কিন্তু ইয়াতে ক্ৰিটিচাইজ কৰা হৈছে বহুত বেছি কম টকাৰ বাৰটো আছে, বহুত বেছি ল' হয়। এতিয়া ৰংগৰাজন এক্সপাৰ্ট গ্ৰুপৰ ৰিভাইজ কৰিছিল 2022 চনত, এষ্টিমেট কৰিছে আপৱাৰ্ড এষ্টাব্লিছিং এক্সপাণ্ডেড বাস্কেট অফ এচেঞ্চিয়েল আইটেম। এতিয়া যেতিয়া ৰংগৰাজন এক্সপাৰ্ট গ্ৰুপৰ পভাৰ্টিটো আমি লোৱা হয়, তেতিয়া ইণ্ডিয়াত কিন্তু এতিয়াও 26% পভাৰ্টি তেওঁৰ মেথডলজি মতে আছে, কিন্তু তেণ্ডুলকাৰ কমিটি মতে অকল 2.3%হে আছে। এতিয়া যিহেতু মই কোৰ থেচিছটোৱে কৈছোৱে, এতিয়া ৰিজনেল কনচেন্ট্ৰেশ্যন এণ্ড ষ্টেট ষ্টিকি পকেট, ইয়াতো ৰিজনেল কনচেন্ট্ৰেশ্যনৰ কথাই কোৱা হৈছে। তেনেকৈ 80% 10খন ষ্টেটতে আছে। 2 ডিষ্টিংক্ট ইকনমিক জোনত পভাৰ্টি হেভিলি কনচেন্ট্ৰেট হৈ আছে, য'ত নেকি এগ্ৰিকালচাৰ ছাবচিষ্টেঞ্চ হয়, ছাবচিষ্টেঞ্চ এগ্ৰিকালচাৰ বা মানে নিজক খাবৰ কাৰণেহে হয়, এক্সট্ৰাকে আৰু বিকিবৰ কাৰণে নহয়। আৰু যিটো ৰিজন ৰিচ ইন মিনাৰেল ডিপজিট, ইভেন উইদিন ইকনমিকেলি এডভান্টেজ ষ্টেট মহাৰাষ্ট্ৰ আৰু কৰ্ণাটকাৰ নিচিনা জেগাতো এনেকুৱা মিনাৰেল ডিপজিটছ পভাৰ্টি ৰিমেইন ডিপলি এন্ট্ৰেন্স ইনটু স্পেচিফিক মিনাৰেল ৰিচ আৰু এগ্ৰেৰিয়ান পকেটছত আছে। এনেইতো মহাৰাষ্ট্ৰ আৰু কৰ্ণাটকা ডেভেলপ কাণ্ট্ৰি হয়, ডেভেলপ ষ্টেট হয়। এতিয়া ফিচাৰ অফ ডিষ্ট্ৰেছ মাইগ্ৰেশ্যন এণ্ড ষ্ট্ৰাকচাৰেল ডিষ্টৰশ্যন, এতিয়া আৰ্গুমেণ্ট এটা ইয়াতে কনভেনচনেল আৰ্গুমেণ্ট যি ইকনমিক ভিউ হয় সেইটো চেলেঞ্জ কৰিছে যে লেবাৰ যেতিয়া মাইগ্ৰেণ্ট হয় ৰুৰেলৰ পৰা আৰ্বান এৰিয়ালৈ, তেতিয়া ৰিচৰ্চ এলকেশ্যন হয়, ৰিচৰ্চ ৰিএলকেশ্যন হয় বুলিও ক'ব পাৰি। কিন্তু ইয়াতে ট্ৰু পিকচাৰটো কি হয়, যেতিয়া মাইগ্ৰেণ্ট লেবাৰ এজনে বেলেগ এখন ষ্টেটত গৈ বা বেলেগ এটা জেগাত গৈ কাম কৰিব যায়, তেওঁ কিন্তু ফেচ কৰে চেভিয়াৰ ছ'চিয়েল আইচলেশ্যন, তেওঁ কোনো ইনক্লুড নকৰে গ্ৰুপত, লেংগুৱেজৰ বেৰিয়াৰ এটা আহে, ইনষ্টিটিউচনেল এপেথি থাকে, প'ৰ লিভিং কণ্ডিশ্যন আছে, এইবিলাক প্ৰব্লেম আছে। আৰু লগতে ক্ৰিটিক অফ ৱেলফেয়াৰ চেণ্ট্ৰিক ইণ্টাৰভেনশ্যন এনালাইচিছটোত একনলেজ কৰিছে যে এক্সপাণ্ডিং ছ'চিয়েল ছেফটি নেট যদি এক্সপাণ্ড কৰা হয়, ইনক্ৰিজ কৰিব ৱেলফেয়াৰ কভাৰেজ, 22% কৰিছিল পৰা 64%লৈ, ছাকচেছফুলি প্ৰিভেণ্ট কৰিছে একিউজ যি ষ্টাৰভেশ্যন আৰু প্ৰভাইড বেচিক ফুড ছিকিউৰিটি দেখা গৈছে। কিন্তু এই প্ৰগ্ৰেমবোৰে এড্ৰেছ কৰে অকল চিমটম অফ পভাৰ্টি, কিন্তু ই যি মানে ৰুট কজটো, সেই ৰুট কজটো ইয়াৰ পৰা চেঞ্জ কৰিব পৰা নাযায়। এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যন যদি আমি এই ইছ্যুটোৰ চাওঁ, তেন্তে দেখিম যে প্ৰি ইণ্ডিপেণ্ডেঞ্চৰ মাইলষ্টোনত 80-70 দাদাভাই নৌৰাজীয়ে পাব্লিছ কৰিছিল পভাৰ্টি এণ্ড আনব্ৰিটিছ ৰুল ইন ইণ্ডিয়া, ফাৰ্ষ্ট কনচেপচুৱেল অফ পভাৰ্টি লাইনৰ কথা তেওঁ কৈছিল। 38ত নেশ্যনেল প্লানিং কমিটি আহিলে, লেড বাই সুভাষ চন্দ্ৰ বোস আৰু চেয়াৰ্ড বাই জৱাহৰলাল নেহৰু। 1944ত বম্বে প্লান আহিলে, এম্ফেচাইজ কৰা গ'ল ৰেগুলাৰ ষ্টেট ইণ্টাৰভেনশ্যন ইনফ্ৰাষ্ট্ৰাকচাৰৰ কাৰণে, বেচিক ইণ্ডাষ্ট্ৰীৰ কাৰণে। গতিকে পোষ্ট ইণ্ডিপেণ্ডেঞ্চ যদি চাওঁ, 62ত প্লানিং কমিশ্যনে ৱৰ্কিং গ্ৰুপ প্ৰপ'জ কৰিলে ছেপাৰেট পভাৰ্টি লাইন ফৰ ৰুৰেলৰ কাৰণে 20 টকা আছিল, 25 টকা মান্থলি,
আৰবানৰ কাৰণে আহিছিল মাল্টি ডাইমেনশনেল শিফট হ'ল কিন্তু 2000 চনৰ পৰা 2009ত সুৰেশ তেণ্ডুলকাৰ কমিটি গঠন কৰিলে 12 চনত তেণ্ডুলকাৰৰ লো পভাৰ্টি থ্ৰেশহোল্ডৰ পৰা আঁতৰিবৰ কাৰণে চি ৰংগৰাজন এক্সপাৰ্ট গ্ৰুপ গঠন কৰিলে কন্টেম্পৰাৰী আমি বৰ্তমানৰ এই কণ্ডিশ্যনটো পাইছো যে ডিফাৰেণ্ট পিকচাৰ এটা শ্ব' কৰা দেখা গৈছে কিন্তু অৰিজিনেলি পিকচাৰটো ডিফাৰেণ্ট হয় যে এতিয়াও বহুতো পভাৰ্টি চেলেঞ্জেছ আছে লজিকেল আৰু ফিলচফিকেল বেছটো ফিলচফিকেল টেনশ্যন এবছলিউট ভাৰ্চেছ ৰিলেটিভ ডিপ্ৰাইভেশ্যন ডিবেট এইটো হৈছে ডিবেট ফিলচফিকেল চইচ বিটুইন এবছলিউট পভাৰ্টি মানে যাৰ ওচৰত মিনিমাম ৰিচোৰ্চ নিডছ থাকে বা কিহৰ কাৰণে ফিজিকেল সাৰ্ভাইভেলৰ কাৰণে বা নাথাকেও এবছলিউট পভাৰ্টি একদম দুখীয়া মিনিমাম ৰিচোৰ্চ নিডেড ফৰ ফিজিকেল সাৰ্ভাইভেল আৰু ৰিলেটিভ পভাৰ্টি য'ত নেকি ৰিচোৰ্চেছ নিডেড টু পাৰ্টিচিপেট ফুললি ইন সোচাইটি এতিয়া তেণ্ডুলকাৰ মেথডলজি বা ৱৰ্ল্ড বেংকৰ $3 পাৰ ডে তো কিহৰ লগত ৰিলেটেড হয় এবছলিউট পভাৰ্টি যেনে তেনে খাই বৈ জীয়াই থকা ফুড চিকিউৰিটি আৰু সাৰ্ভাইভেল কিন্তু কন্ট্ৰাষ্ট ৰংগৰাজনৰ যিটো ফ্ৰেমৱৰ্ক হয় ৰিলেটিভ পভাৰ্টি তাত ভিউ কৰে যে ডাইনামিকেলি অলপ এনেকুৱা হ'ব লাগে এটলিষ্ট সোচাইটিটোত পাৰ্টিচিপেট কৰিব পাৰে ইমানকণ অৰ্থনৈতিকেলি ইমানকণ ডেভেলপ হ'ব লাগে মানুহ ৱেলডিয়াৰ হ'ব লাগে মিনিমাম একচেপ্টেবল ষ্টেণ্ডাৰ্ড অফ লিভিং এটা মানুহৰ থাকিব লাগে ৰাইজ টু ইনক্লুড ব্ৰডাৰ ছ'চিয়েল নিডছ ফৰ এডুকেশ্যন এটলিষ্ট এক্সেছ কৰিবৰ কাৰণে ট্ৰান্সপৰ্টেশ্যন কমিউনিকেশ্যনৰ কাৰণে কেপেবিলিটি এপ্ৰ'চ ষ্ট্ৰাকচাৰেল ভিউ এলাইন হয় ক্লোজলি কাৰ লগত অমৰ্ত্য সেন ডাঙৰীয়া কেপেবিলিটি এপ্ৰ'চৰ লগত সেন্সে কি আৰ্গু কৰে পভাৰ্টি অকল লেক অফ ইনকাম নহয় ডিপ্ৰাইভেশ্যন অফ ফাণ্ডামেণ্টেল যি কেপেবিলিটি থাকে যিটো এলাউ কৰে ইণ্ডিভিজুৱেল টু লিড এ ফুলফিলিং লাইফ সেই বস্তুটোৰ পৰাও যদি ডিপ্ৰাইভ হয় তেতিয়াহ'লেও কি হয় তেওঁ পভাৰ্টি বুলি ক'ব পৰা যায় এতিয়া মাল্টিডাইমেনশ্যনেল এনালাইচিছ ইণ্টাৰজেনেৰেশ্যনেল ডিপ্ৰাইভেশ্যনত হাই পভাৰ্টি ৰিজন বা ল' ইনভেষ্টমেণ্ট হ'ব তেনেকুৱা জেগাত হেল্থত ইনভেষ্টমেণ্ট কৰিব নোৱাৰিব দুখীয়া জেগাটোত বা যিটো জেগা অলৰেডি ডেভেলপ নহয় নিউট্ৰিশ্যনত ডেভেলপ কৰিব নোৱাৰিব তাৰ ফলত ল'ৰা ছোৱালীবিলাকক হেল্থত প্ৰব্লেম পৰিব কোনোবা চাপৰ হ'ব কোনোবা মাল নিউট্ৰিশ্যন হ'ব এইটো লিমিট কৰে তেওঁলোকৰ ইন ফিউচাৰত তেওঁলোকৰ ভাল পাৰফৰ্মেঞ্চ দিয়াটো ইকনমিটো যাৰ ফলত ল' ৱেজ আকৌ থাকিব ইনফৰ্মেল ৱৰ্ক হ'ব যিটো নেকি ভিচিয়াছ চাইকলত তেওঁলোকে ঘূৰি থাকিব জেণ্ডাৰ ডিছপেৰিটি থাকে উইমেন ইন ছাবচিষ্টেণ্ট ইকনমিকত ডাবল বাৰ্ডেনত কাম কৰিব লাগে খেতি পথাৰত কাম কৰিব লাগে ফেমিলি যি কেয়াৰ আনপেড ডমেষ্টিক ৱৰ্ক হয় তাতো কাম কৰিব লাগে পলিটিকেল ডাইমেনশ্যনৰ ৰিজনেল পলিটিকেল পলাৰাইজেশ্যন থাকে ইকনমিক গেপ বিটুইন গ্ৰ' হয় ইকনমিক গেপটো কিহৰ মাজত এডভান্স ইণ্ডাষ্ট্ৰিয়েল ষ্টেটৰ মাজত আৰু লগতে যি ষ্ট্ৰাকচাৰেল পভাৰ্টি ষ্টেট থাকে তেনেকুৱা জেগাবোৰৰ মাজত বা ৰিজনছ মাৰ্ক বাই পাৰ্চিষ্টেণ্ট ষ্ট্ৰাকচাৰেল পভাৰ্টি কেন ষ্ট্ৰেইন ফেডাৰেল ৰিলেশ্যনটো বেয়া কৰিব পাৰে ইনফ্লুৱেঞ্চ কৰিব পাৰে ডিবেটছ অভাৰ ডিভিজন অফ টেক্স ৰেভিনিউ থ্ৰু ফাইনেন্স কমিশ্যন ঠিক তেনেকুৱা ধৰণে আমাৰ ইকনমিক ক্ষেত্ৰত যদি চাওঁ মিডল ট্ৰেপ ইনকাম পাৰ্চিষ্টেণ্ট ল' প্ৰডাক্টিভিটি এক্ৰছ লাৰ্জ ছেগমেণ্ট অফ দ্য ৰুৰেল ৱৰ্ক ফৰ্চে লিমিট কৰে ডমেষ্টিক কনজাম্পশ্যন ডিমাণ্ড যিটোৱে এক কৰে এজ এ কনষ্টেণ্ট টু দ্য লং টাৰ্ম ইণ্ডাষ্ট্ৰিয়েল গ্ৰোথ গতিকে এনেকুৱা ধৰণে ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনতো ইয়াৰ ইম্পেক্ট থাকে এথিকেলতো থাকে লিগেল ডাইমেনশ্যনতো থাকে এতিয়া এনচিআৰটি লিংকেজেছ দি আছে ইউপিএছচি চিলেবাছ ৱে ফৰৱাৰ্ডত আমি এক্সিলাৰেট কৰিব লাগিব লেণ্ড কনচলিডেশ্যন আৰু এগ্ৰেৰিয়ান ৰিফৰ্ম প্ৰথমেই ষ্টেটে কি কৰিব লাগিব এগ্ৰেৰিয়ান ৰিফৰ্ম আনিব লাগিব যাতে ইকুৱেলিটি আহে প্ৰমোট কৰিব লাগিব হাই ভেলু এগ্ৰিকালচাৰ লোকেল ভেলু এডিশ্যন হাই ভেলু এগ্ৰিকালচাৰলৈ এতিয়া ল' ইল ষ্টেপল ক্ৰপৰ পৰা হৰ্টিকালচাৰ ফ্লৰিকালচাৰ অৰ্গেনিক ফাৰ্মিং কৰিব লাগিব ৰিডাইৰেক্ট কৰিব লাগিব DMF CSR ফাণ্ড হিউমেন কেপিটেল ডেভেলপমেণ্টৰ কাৰণে এতিয়া ঠিক তেনেকুৱা ধৰণে ডেভেলপ কৰিব লাগিব লোকেলাইজ নন ফাৰ্ম ইকনমিক হাব আৰু ইমপ্লিমেণ্ট কৰিব লাগিব টাৰ্গেটেড টাইম বাউণ্ড ছ'চিয়েল প্ৰটেকশ্যন চিষ্টেম এটা PYQ দিয়া আছে এইবাৰ আহিছো নেক্সট আমাৰ আৰ্টিকলটোলৈ আমাৰ নেক্সট আৰ্টিকলটো হৈছে এ ড্ৰাইভাৰ অফ গ্ৰোথ অৰ ইটছ আউটকাম এতিয়া এই আৰ্টিকলটোত আমি প্ৰথমে ইনচলভেন্সি এণ্ড বেংক্ৰাপচি কোডৰ বিষয়ে বুজিব লাগিব যে লেণ্ডমাৰ্ক লিগেল ফ্ৰেমৱৰ্ক হয় ডিজাইন কৰা হৈছে কনচলিডেট কৰিবৰ কাৰণে আৰু এমেণ্ড কৰে লছ কিহৰ ৰিলেটেড ৰিঅৰ্গেনাইজেশ্যন ইনচলভেন্সি ৰিলেটেড কৰ্পৰেট পাৰ্চনৰ পাৰ্টনাৰশ্বিপৰ ইণ্ডিভিজুৱেলছৰ বাইলেটাৰেল ইনভেষ্টমেণ্ট ট্ৰিটি হয় ৰেচিপ্ৰকেল এগ্ৰিমেণ্ট দুখন কাণ্ট্ৰিৰ মাজত য'ত এইম কৰা হয় প্ৰটেক্ট কৰিবৰ কাৰণে আৰু প্ৰমোট কৰে ইনভেষ্টমেণ্ট মেড বাই যি ইনভেষ্টৰ অফ ওৱান কাণ্ট্ৰি ইন দ্য টেৰিটৰী অফ দ্য আদাৰ এতিয়া ইয়াতে কোৰ্ট হেচিছটোৱে হৈছে যি ইকনমিক শ্বকছ আমাৰ বৰ্তমান আমি দেখিছো যেনেকৈ ৱেষ্ট এছিয়ান জিঅ'পলিটিকেল ছাপ্লাই ডিছৰাপশ্যন দেখিলো ডমেষ্টিক এগ্ৰিকালচাৰেল প্ৰেছাৰ কিহৰ কাৰণে এল নিনৰ কাৰণে খেতি বাতিত যদি আমি বৰষুণ নহয় এল নিনৰ ফলত তেতিয়া আমাৰ ফুড চিকিউৰিটিত প্ৰব্লেম হ'ব এগ্ৰিকালচাৰ ছেক্টৰত প্ৰব্লেম হোৱাৰ লগে লগে ফাৰ্মাৰ্ছৰ প্ৰব্লেম হ'ব আৰু যি এগ্ৰেছিভ ফৰেন পৰ্টফলিঅ' ইনভেষ্টৰসকলে লাহেকে ওলাই গৈছে চেল অফ কৰিছে তেওঁলোকে ইনভেষ্ট নকৰা হৈছে এইটো নেচেচাৰিলি চিগনেল নকৰে ইকনমিক ডুম বুলি ইকনমিকটো একদম ইৰিভাৰ্চিবলি বেয়া হৈ গৈছে বুলি ইনষ্টিড এইটোৱে
ৰিজাল্টিং কৰিছে এতিয়া ডিপ্ৰেশ্যন কিহৰ ইকুইটি মাৰ্কেট ৰিটাৰ্ণছ কেন চাৰ্ভ এজ এ ষ্ট্ৰাকচাৰেল কাৰেক্টিভ হিচাপে ব্ৰেক কৰিব পাৰে আমাৰ যি কৰ্পৰেট কোম্পানীবিলাকৰ হেবিটটো কি হয় তেওঁলোকে কেছটো ফাইনেন্সিয়েল মাৰ্কেটত লগাই দিয়ে এতিয়া লাহেকৈ ইয়াৰ ফলত কি হ'ব তেওঁলোকে ৰিএলকেট কৰিব কেপিটেল ইনটু ফিজিকেল প্ৰডাক্টিভ এছেটছলৈ ৰিয়েল ইকনমিত সেইটোৱে হৈছে কোৰ্থেচিছ ছাপৰ্টিং পইণ্টটো বিহেভিয়াৰেল শিফ্ট ফ'ৰ্চ বাই দ্য IBC ইন্ট্ৰডাকশ্যন কৰা গৈছিল ইনচলভেঞ্চি এণ্ড বেংক্ৰাপচি কোড 2016 চনত চিষ্টেমেটিকেলি ডিছমেণ্টেল কৰিলে কণী কেপিটেলিজমত কিয়নো ইয়াত ইনষ্টিল কৰা কিহক কৰা গ'ল ষ্ট্ৰিক্ট ক্ৰেডিট ডিচিপ্লিন ইয়াৰ ফলত ক্ৰেডিট ডিচিপ্লিন কোম্পানীবিলাকৰ আহিব ধৰিলে তেওঁলোকে ভয় কৰিব ধৰিলে তেওঁলোকে লুজ কৰিম বুলি যদি ডিফল্ট হয় প্ৰমোটাৰ্ছ এংগেজ ইন মেছিভ ডিলিভাৰেজিং গতিকে শিফ্ট কৰিলে cheap debtor পৰা financial ventures to retain earning equity market qualified institutional placement equity premium hurdles কাৰণ equity inherently riskier হয় debtorলৈকে investors সকলে demand কৰে higher rate of return by forcing এতিয়া কৰ্পৰেশ্যন ৰিলাই কিহৰ ওপৰত যেতিয়া ফ'ৰ্চ কৰা হয় কৰ্পৰেশ্যনক ৰিলাই কৰিবৰ কাৰণে ইকুইটি মাৰ্কেট বা শ্বেয়াৰ মাৰ্কেটত এণ্ড ৰিটেইন আৰ্নিং পোষ্ট IBC ৰেগুলেটৰী ফ্ৰেমৱৰ্কে কি কৰিলে ইনএভাৰটেণ্টলি ৰেজ কৰিলে হাৰ্ডল ৰেটটো এক্সপেক্টেড ৰিটাৰ্ণ ফৰ নিউ ভেঞ্চাৰ্ছৰ কাৰণে এইটো এক কৰিলে টেম্পৰী ডেম্পাৰ হিচাপে ফিজিকেল প্ৰাইভেট ইনভেষ্টমেণ্টত লগতে BIT পেৰাডাইগাম এণ্ড ষ্টেট সভাৰেণ্টি ফলোয়িং $multi-billion লছেছ কিহত আমি লছ কৰিছিলো ইণ্ডিয়া ইণ্টাৰনেশ্যনেল আৰ্বিট্ৰেশ্যন ট্ৰিবিউনেলত ভোডাফোন কেছত হোৱাইট ইণ্ডাষ্ট্ৰিজ ইণ্ডিয়া শিফ্ট কৰিলে ষ্টেন্সটো টাৰ্মিনেট কৰিলে 75 এডিচনেল BIT bilateral ইনভেষ্টমেণ্ট ট্ৰিটিজটো আৰু লগতে ইন্ট্ৰডিউচ কৰিলে কনজাৰভেটিভ 2016 চনৰ মডেল এটা BIT ইয়াত ৰিকুৱায়াৰ হয় এতিয়া ফৰেন ইনভেষ্টৰসকলে এক্সজষ্ট কৰিব লাগিব ডমেষ্টিক জুডিচিয়েল ৰেমেডিজ 5 বছৰৰ কাৰণে গ্লোবেল আৰ্বিট্ৰেশ্যনলৈ যোৱাৰ আগতে গতিকে ইণ্ডিয়াই প্ৰায়ৰিটাইজ কৰিলে ষ্টেটৰ সভাৰেণ্টি over unconditional investor comfort এইটোৱে কি কৰিলে ডিক্লাইন কৰিলে আমাৰ FDI gross FDI reach record high this led to a decline in net FDI to decline হয় gross FDI reach record high আৰু prove কৰিলে structural entry interest remain robust despite tighter exit কৰিবৰ কাৰণে এতিয়া টাফ কৰিলে আৰু dispute norms টো তথাপিতো কিন্তু আমাৰ gross foreign direct investment টো আমাৰ আহি থাকিলে counter intuitive silver lining ত এতিয়া কি কৈছে যে যেতিয়া financial economy offer কৰে sky high equity returns corporations কি কৰে disincentivize হয় undertaking messy long term risk of building factories or infrastructure however global z crosswind causes equity returns to drop opportunity cost of investing in real economy fall গতিকে capital shift from speculative stock market decompounding to real world asset creation historical evaluation to যদি আমি এই টপিকটো চাওঁ তেন্তে আমি দেখিম যে প্ৰি 1991 এৰাটো ষ্টেট লেড কমাৰ্চিয়েল ইকনমি আছিল প্ৰাইভেট কৰ্পৰেশ্যন কেপিটেল হেভিলি ৰেগুলেট কৰা গৈছিল আণ্ডাৰ লাইচেন্স ৰাজৰ যোগেদি পোষ্ট 1991 লিবাৰেলাইজেশ্যন আৰু ফাৰ্ষ্ট জেনেৰেশ্যন BIT দেখিলো অপেনিং আপ হ'ল ইকনমি এটা শ্ব' কৰিলে মেছিভ পুছ টু এট্ৰেক্ট ফৰেন কেপিটেলটো signal কৰিলে গ্লোবেল ৰিলায়েবিলিটি ইণ্ডিয়াই সাইন কৰিলে ফাৰ্ষ্ট জেনেৰেশ্যন BIT এক্ৰছ দা গ্লোব এগ্ৰেছিভ কেপিটেলিজম আৰু টুইন বেলেন্স শ্বীটৰ ক্ৰাইচিছ দেখিলো টুইন বেলেন্স শ্বীট মানে কৰ্পৰেটৰ বেলেন্স শ্বীটো বেয়া হ'ল লগতে পাব্লিক সেক্টৰ বেংকত আমি নন পাৰফৰ্মিং এছেট দেখিলো এৰা অফ হাৰ্ড ৰেগুলেটৰী কাৰেকশ্যন 2016 চনৰ পৰা 20 লৈকে আমি দেখিলো আৰু বৰ্তমানৰ আমি এইটো অৱস্থা পাইছোহি লজিকেল আৰু ফিলচফিকেল বেছ টু ষ্টেট সভাৰেণ্টি ভাৰ্চেছ গ্লোবেল কেপিটেল কসমপলিটানিজমত ৰিষ্ট্ৰাকচাৰ যেতিয়া কৰিছে BIT যিহেতু টাফ কৰিলে এক্সিট কৰাটো বা কিহৰ ফৰেন ডাইৰেক্ট ইনভেষ্টৰসকলক এক্সপ'জ কৰে ফাণ্ডামেণ্টেল ফিলচফিকেল কনফ্লিক্ট এটা কি ফাণ্ডামেণ্টেল ফিলচফিকেল কনফ্লিক্টটো এক্সপ'জ কৰে যে অল্ডাৰ যি BIT ৰিজিম আছিলে ই নিউ লিবাৰেল ইনষ্টিটিউচনৰ ওপৰত বেছ কৰি বনিছিল য'ত পজিচ কৰা যায় যে গ্লোবেল কেপিটেল ফ্ল' কেনেকুৱা হ'বলৈ দিব লাগে স্মুথলি হ'বলৈ দিব লাগে বেৰিয়াৰ হ'ব নালাগে অনলি হুৱেন সভাৰেন ষ্টেট চাৰেণ্ডাৰ এ পাৰ্ট অফ দেয়াৰ জুডিচিয়েল মনোপলি গতিকে নিজৰ জুডিচিয়েল মনোপলিটো ইণ্টাৰনেশ্যনেল ট্ৰিবিউনেলক দি দিছিলে আগৰ যিটো BIT আছিলে কিন্তু নিউ যিটো BIT সেইটোৰ দ্বাৰা আমি কি দেখিলো যে আমাক ৰেষ্ট্ৰিক্ট কৰা দেখা গৈছে ইণ্ডিয়াৰ পলিচি পাইভত বেক ট্ৰেক কৰা হৈছে নিউ ৱেষ্টফিলিয়া মডেললৈ ইকনমিক সভাৰেণ্টিত ই এতিয়া কিহৰ ওপৰত জোৰ দিয়ে ডেমক্ৰেটিক ষ্টেটে মাষ্ট ৰিটেইন কৰিব লাগে ফাইনেল পাৱাৰ টু টেক্স ৰেগুলেট গভৰ্ণ দেয়াৰ উইদিন দেয়াৰ টেৰিটৰিজ আৰু সেইটো ইণ্ডিয়াই কৰা দেখা গৈছে নতুন BIT ৰিজিম অহাৰ পিছৰ পৰা আৰু গ্লোবেল কেপিটেল মাষ্ট এডাপ্ট টু লোকেল জুডিচিয়েল ৰিফৰ্ম ৰেডাৰ দেন বাইপাছিং দেম এতিয়া বাইপাছ কৰিয়ে ভোডাফোনৰ নিচিনাৰ লগত আমাৰ ইণ্ডিয়াই হাৰিছিলে এই ট্ৰিবিউনেলত বা ভাৰ্ডিকটো
social dimension of structural choice between financialized economy and real economy কি determine কৰে nature of societal growth highly financialized stock market the market driven কৰে model exaggerates K-shaped economy য'ত নেকি assets যিসকল অলৰেডি ভাল পজিশনত থাকে আৰু ওপৰলৈ গৈ থাকে বেয়া পজিশনত থকা বিলাক আৰু তললৈ আহি থাকে পলিটিক্যাল ডাইমেনশনত ইলেক্টেড গভৰ্নমেন্টে ফেস কৰে কন্টিনিউয়াস পলিটিক্যাল টাইটৰোপ ৱাক মেইনটেইন কৰিব লাগে ইন্টাৰনেশনাল পলিসি ক্ৰেডিবিলিটি আৰু প্ৰিভেন্ট কৰিব লাগে ক্যাপিটেল ফ্লাইট এতিয়া লিগেল ডাইমেনশনত হাইলাইট কৰে ক্ৰিটিকেল ইন্টাৰেকশন বিটুইন ইকোনমিক পাৰফৰমেন্স আৰু ৰুল অফ ল ইন্টাৰনেশনাল ডাইমেনশনত এই বৰ্তমানৰ এৰাটো মাৰ্ক বাই জিঅ'পলিটিক্যাল ফ্ৰেকচাৰিং আৰু শিফটিং এলায়েন্সেস এতিয়া দেখিছো এলায়েন্স চেঞ্জ হৈছে ইকোনমিক ডাইমেনশনত মেক্ৰো ইকোনমিক ষ্টেণ্ড পইণ্ট শিফট ফ্ৰম পোৰ্টফলিঅ কেপিটেল ডিপেন্ডেন্স টু ফিক্সড কেপিটেল ফৰ্মেশন ইম্প্ৰুভ বেলেন্স অফ পেমেন্ট ষ্টেবিলিটি লিংকেজেস দিয়া আছে এনচিআৰটি ইউপিএসসি সিলেবাস ৱে ফৰৱাৰ্ডত কি কৰিব লাগিব কেলিব্ৰেট ৰিবেলেন্স কৰিব লাগিব বাইলেটাৰেল ইনভেষ্টমেন্ট ট্ৰিটি আৰ্কিটেকচাৰটো সেফগাৰ্ড কৰিব লাগিব ষ্টেট সভাৰেন্টি সদায় ভাইটেল হয় সদায় আটাইতকৈ ইম্পৰ্টেন্ট হয় 2016 মডেল বিআইডি এডজাষ্ট কৰিব লাগিব টু ৰিষ্টৰ কৰিব কাৰণে ফৰেন ইনভেষ্টৰ্স কনফিডেন্স যাতে ঘূৰি আহে আৰু ইণ্ডিয়াত বেছিকৈ ফৰেন ডাইৰেক্ট ইনভেষ্টমেন্ট যাতে ইণ্ডিয়াত পায় একশনেবল মেজাৰ্স ইয়াত কি কৰিব লাগিব ইন্ট্ৰোডিউস কৰিব লাগিব ফাৰ্ষ্ট ট্ৰেক টিয়াৰ্ড ৰেমেডি সিস্টেম এটা আৰু লগতে instead of the rigid 5-year domestic court exhaustion clause হয় এটো আমি 24 month তলৈও কৰি দিব আৰু coordinated settlementত include কৰিব লাগিব specific clause কিহৰ কাৰণে institutional mediationৰ কাৰণে pre arbitration consultationৰ কাৰণে আমি সুবিধা ৰাখিব লাগিব streamline কৰিব লাগিব IBC NCLT framework টো যাতে high risk premium association টো lower হৈ থাকে corporate debt credit market কম risk টো কম হৈ থাকে ইয়াৰ কাৰণে actionable measure কি ল'ব লাগিব judicial strength বঢ়াব লাগিব national company law tribunal ৰ নিচিনা বেঞ্চত আৰু লগতে এপইন্ট কৰিব লাগিব স্পেচিয়ালাইজড কমাৰ্চিয়েল ফাইনান্সিয়েল এক্সপাৰ্ট সকলক ইমপ্লিমেন্ট কৰিব লাগিব ষ্ট্ৰিক্ট প্ৰি পেকেজ ইনসলভেন্সি ৰিজল্যুশন ইমপ্লিমেন্ট কৰিব লাগিব টাৰ্গেট ফিস্কেল ইনসেন্টিভ ফৰ ৰিয়েল সেক্টৰ কেপিটেল এক্সপেন্ডিচাৰ ইয়াতে পিওয়াইকিউ দিয়া আছে এবাৰ আহিছো আমাৰ শেষৰ আৰ্টিকেলটো লৈ আমাৰ শেষৰ আৰ্টিকেলটো হৈছে will increase the strength of the Supreme Court solve the pendency problem ইয়াতে যেহেতু আমাৰ সুপ্ৰিম কোৰ্টৰ ষ্ট্ৰেংথ বহুৱা দেখা গৈছে 38 জন জাজ কৰা দেখা গৈছে ই আমাৰ প্ৰবলেমটো হে ইয়াতে সলভ কৰিব নেকি তাৰ ওপৰতে বেস কৰি 18 গৰাকী আৰ্টিকেলটো লিখিছে ক্ৰিটিসিজম অফ দা অৰ্ডিনেন্স ৰুট এতিয়া প্ৰশান্ত ৰেড্ডিয়ে আৰ্গু কৰিছে যে ইমাৰ্জেন্সি যি অৰ্ডিনেন্স ৰুটটো ললে আননেসেসাৰী আছিল কিয়নো পাৰ্লিয়ামেন্ট অলৰেডি মিট কৰিব গৈ আছিল উইদিন উইকছত এই প্ৰপোজালটোৱে এই প্ৰপোজালটোৱে কি কৰিব পাৰে easily gone through standard legislative process গটিকে ordinance route to নোলোৱা হতিনো হয় constitutional skepticism এতিয়া কি কৈছে যে যদি বাইপাস কৰা যায় ৰেগুলাৰ পাৰ্লিয়ামেন্টাৰী প্ৰসেসটো পুশ কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ মেজাৰটো থ্ৰু ৰেজেছ unnecessary question আৰু skepticism about government underlying motive ইয়াত এতিয়া স্পেশাল লিভ পেটিশনৰ কথা হৈছে আৰ্টিকল 136 অফ দা কনস্টিটিউশনে কি গ্ৰান্ট কৰে সুপ্ৰিম কোৰ্টত ডিসক্ৰিশনাৰী পাৱাৰ দিয়ে to grant special leave petitioner কাৰণে to appeal against any judgment decree determination কিন্তু এটো extraordinary circumstance use কৰিব কাৰণে ইয়াতে কোৱা হয় এতিয়া sanction strength refer কৰে total number of judge কেজন আছে বৰ্তমান এতিয়া 38 জন court started 8 judges 1950 চনত 8 জন আছিল expand কৰা হল লাহেকৈ এতিয়া 38 জন হল গৈ 2026 polyvocality এই টাৰ্মটো ডেসক্ৰাইব কৰে ইনষ্টিটিউশন যেটো স্পিক্স উইথ মেনি ভয়েসেস সাইমultaneously একেলগে যেতিয়া মেনি ভয়েসেস স্পিক কৰে কনটেক্সট অফ জুডিচিয়াৰী যেতিয়া সুপ্ৰিম কোৰ্টে ফাংচন কৰে থ্ৰু নিউমাৰাস স্মল ফ্ৰেগমেন্টেড ডিভিজন বেঞ্চেস rather than unified plenary benches এতিয়া এক্সপান্ড যেতিয়া কৰা হৈছে নিউমেৰিক্যাল ষ্ট্ৰেংথ জাজৰ 38 জন যে কৰা হৈছে এটো কি আমাৰ কসমিক কোয়ান্টিটি ড্ৰিভেন ৰেভিনিউ ৰেমেডি ডিপলি ষ্ট্ৰাকচাৰাল ডিজিজ টু হয় নেকি যে লাৰ্জাৰ বেঞ্চ সাইজ এপিয়াৰ কৰিব পাৰে ডাইৰেক্ট সলিউশন টু মেসিভ ব্যাকলগ while a large bench size এতিয়া ডাঙৰ bench size এটাই যেতিয়া এপিয়াৰ কৰে ডাইৰেক্ট সলিউশন টু দা মেসিভ ব্যাকলগ যেহেতু আমাৰ সুপ্ৰিম কোৰ্টত ব্যাকলগ কেसेस বহুত আছে approximately 95000 ৰ ওচৰত আছে ই ক্ৰিয়েট কৰিব পাৰে ইনষ্টিটিউশনাল ফ্ৰেগমেন্টেশন এটা ই আৰু বেছি ওয়াৰ্স কৰিব পাৰে ডক্ট্ৰিনাল ইনকনসিস্টেন্সি আৰু ফেইল কৰিব পাৰে এড্ৰেছ ৰুট কজ অফ পেন্ডেন্সি এতিয়া ৰুট কজ অফ পেন্ডেন্সিটো হয়তো ইয়াৰ পৰা আমি সলিউশন নাপাব পাৰো এবিউজ কৰিব পাৰে এক্সট্ৰাঅৰ্ডিনাৰী জুৰিসডিকশন আৰু আনকন্ট্ৰোল ষ্টেট লিটিগেশন
স্পেচিয়েল লিভ পেটিশ্যন কনান্ড্ৰাম এটা আছে সুপ্ৰিম কোৰ্টে ইনক্ৰিজিংলি আমি কি কৰা দেখিছো ড্ৰিফ্ট হৈছে লাহেকৈ প্ৰাইমেৰী ৰুল অফ কনষ্টিটিউচনেল কোৰ্টৰ পৰা ফাংচনিং এজ এ ৰেগুলাৰ কোৰ্ট অফ এৰৰ কাৰেকশ্যন ডকেট মনোপলাইজেশ্যন আমি দেখিছো মেচিভ পৰ্চন অফ জুডিচিয়েল ডকেট কনজিউম বাই ৰুটিন SLP এৰাইজিং ফ্ৰম মানডেন চিভিল ক্ৰিমিনেল আৰু লেবাৰ ডিস্পিউটছৰ পৰা লেক অফ ফিল্টাৰিং ষ্টেণ্ডাৰ্ড পাৰ্চিষ্টেণ্ট ৰিলাক্টেন্স দেখিছো কোৰ্ট টু লে ডাউন ষ্ট্ৰিক্ট প্ৰেডিক্টেবল গাইডলাইনছ কিহৰ কাৰণে এডমিটিং SL স্পেচিয়েল লিভ পেটিশ্যনৰ কাৰণে এতিয়া ডক্ট্ৰিনেল কিয়ছ এটা আছে মোৰ বেঞ্চেছ অপাৰেট যেতিয়া ইণ্ডিপেণ্ডেণ্টলি কৰে তেতিয়া প্ৰবেবিলিটি অফ কনফ্লিক্টটো থাকি যায় সদায় ইৰোশ্যন অফ প্ৰেচিডেণ্ট ভেলু যেতিয়া আউটকামছ এপিয়াৰ কণ্টিনজেণ্ট আপন স্পেচিফিক বেঞ্চ অফ মেটাৰ লিষ্টেড বিফৰ ই ফুৱেল কৰিব পাৰে এলিগেশ্যন অফ ফৰাম শ্বপিং ইৰোজ কৰিব পাৰে পাব্লিক লেজিটিমেচি অফ দ্য জুডিচিয়াৰী এতিয়া হিষ্টৰিকেলি কনষ্টিটিউচনেল ডন সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াই কম্প্ৰাইজ আছিল 8জন জাজত ইনক্ৰিমেণ্টেল এক্সপানশ্যন লাহেকে আমি দেখিলো 56ত 10জন হ'ল 60ত 14 হ'ল 77ত 18 হ'ল আৰু লাহেকে আমি এতিয়া 26ত 38 দেখিছো পাব্লিক ইণ্টাৰেষ্ট লিটিগেশ্যনৰ বুম হ'ল লাহেকৈ বেকলগ ক্ৰাইচিছ আমি দেখিব ধৰিলো এতিয়া মডাৰ্ণ ষ্ট্ৰাকচাৰেল ষ্ট্ৰেইন বৰ্তমান আমি 2019ৰ পাছৰ পৰা দেখিছো ইয়াতে ছ'চিয়েল ডাইমেনশ্যনত ইয়াৰ মেচিভ বেকলগ হলে মানে মাৰ্জিনেলাইজড আৰু ইকনমিকেলি ভালনাৰেবল লোকসকলৰ ওপৰত ইকনমিক প্ৰভাৱ পৰে সামাজিক প্ৰভাৱ পৰে পলিটিকেল ডাইমেনশ্যনৰ ৰিষ্টৰ টু দ্য অৰ্ডিনেন্স ৰুট টু অল্টাৰ কম্পজিশ্যন এণ্ড ষ্ট্ৰেংথ অফ এপেক্স কোৰ্ট বাইপাছ পাৰ্লিয়ামেণ্টাৰী ডিবেট আৰু ফুৱেল কৰিব পাৰে ইনষ্টিটিউচনেল স্কেপটিচিজম ৰিগাৰ্ডিং এক্সিকিউটিভ আণ্ডাৰলাইং মটিভ ইকনমিক ডাইমেনশ্যনত হিউজ কৰ্পৰেট আৰু কমাৰ্চিয়েল ডিস্পিউটছ ৰিমেইন টাইড টু দ্য এপিলেট বেকলগ ফৰ ইয়াৰ্ছ ইয়ে লক আপ কৰিব পাৰে ভাইটেল কেপিটেল ডিছকাৰেজ কৰিব পাৰে ফৰেন ডাইৰেক্ট ইনভেষ্টমেণ্ট ইনক্ৰিজ কৰিব পাৰে ৰিস্ক প্ৰিমিয়াম ইয়াতে NCERT লিংকেজেছ দিয়া আছে UPSC চিলেবাছ দিয়া আছে আৰু ইয়াতে PYQ দিয়া আছে আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ